পোহৰৰ উৎসৱ দীপাৱলী আৰু কালী পূজাক কেন্দ্ৰ কৰি সীমান্ত চহৰৰ কৰিমগঞ্জ এক প্ৰকাৰ উৎসৱমুখৰ এক পৰিৱেশৰ সৃষ্টি হৈছে চহৰ কৰিমগঞ্জত কেইবাটাও বিগ বাজেটৰ পূজা অনুষ্ঠিত হৈছে এইবাৰ আৰু এই মুহূৰ্তত আমি যি স্থানত উপস্থিত আছোঁ এয়া হৈছে চহৰৰ চৰবাজাৰ এলেকা অৰ্থাৎ ভাৰত বাংলাদেশ সীমান্তৱৰ্তী এখন এলেকা য'ত খুব আটকদুনীয়া মণ্ডপ নিৰ্মাণ কৰা হৈছে নৱজাগৰণ সংগই এইবাৰ নিৰ্মাণ কৰিছে যি মণ্ডপ সেয়া আচলতে পৰিৱেশ বান্ধৱ এক মণ্ডপ যি মণ্ডপত আচলতে ব্যৱহৃত সামগ্ৰীসমূহ হৈছে মাটিত তৈৰী সামগ্ৰী বাঁহ ব্যৱহাৰ কৰা হৈছে আনকি যিসমূহ গ্ৰামীণ শিল্প কৰ্ম সেই শিল্পকৰ্ম দাঙি ধৰাৰ আচলতে প্ৰচেষ্টা চলোৱা হৈছে এইবাৰ নৱজাগৰণ সংঘৰ এইবাৰৰ যি আয়োজন সেই আয়োজনত এই মুহূৰ্তত বিমানে যদি দেখুৱায় তেতিয়াহ'লে এই যি পূজা মণ্ডপ সেই পূজা মণ্ডপত দৰ্শনাৰ্থীসকল যেতিয়া আহি উপস্থিত হ'ব তেতিয়া আচলতে দুটাকৈ হাতী আছে দুই দুটাকৈ হাতী আছে দুটা হাতীয়ে আচলতে দর্শনার্থী স্বাগতম জানাব সমান্তরালকে ইয়াতে ফাউন্টেইন পানীৰ ফাউণ্টেইন আছে আৰু এই সমগ্ৰ যি পৰিৱেশ সেই সমগ্ৰ পৰিৱেশৰ সন্মুখত আছে সু উচ্চ এখন মণ্ডপ যি মণ্ডপ আচলতে এইবাৰ যে কৰিমগঞ্জ চহৰৰ দৰ্শনাৰ্থীসকলৰ দৃষ্টি আকৰ্ষণ কৰিব সেয়া এক প্ৰকাৰ আমি এই মুহূৰ্তত ক'ব পাৰি আৰু ভিতৰৰ পৰিৱেশ আমি দেখুৱাম সমান্তৰালকৈ আয়োজকসকলৰ সৈতেও আমি কথা পাতিম যিহেতু যথেষ্ট জাকজমকপূৰ্ণ এইবাৰৰ আয়োজন আপোনালোকৰ ঊনষাঠি বছৰ বছৰৰ এইবাৰৰ আয়োজন যিহেতু আপোনালোকে এক প্ৰকাৰ পৰিৱেশ বান্ধৱ এক মণ্ডপ উপহাৰ দিয়াৰ প্ৰচেষ্টা চলাইছে কি কি থাকিব পাৰে নমস্কার আপনাদেরকে অসংখ্য ধন্যবাদ প্রতি বছরে নয় এবছরও আমরা নবজাগরণ সংঘের পক্ষ থেকে আমরা কালী পূজার আয়োজন করেছি এবং বিশেষ করে আমরা এবার চেষ্টা করেছি যে দর্শনার্থীদের একটা নতুন কিছু উপহার দেওয়ার জন্য তাই এবার আমরা পরিবেশের দিকে চিন্তা করে আমরা যেভাবে মানে যেটা ওয়েদার ফ্রেন্ডলি আজকে বলুন মাটির জিনিস আজকে হস্তকলা বাঁশের জিনিস এবং আমাদের ওয়াটার পেন্টিং দিয়ে বিভিন্ন সুন্দর কারুকার্য করেছি বিগত বছর আমরা কাশী বিশ্বনাথ মন্দির বানিয়েছিলাম তো আমাদের এখানে প্রচুর দর্শনার্থী এসেছিলো আমাদের এই চোরবাজার অঞ্চলে তিনটা বিগ বাজেটের পুজো হয় তাহলে জনসমুদ্র হয়ে যায় এই অঞ্চল পুলিশ প্রশাসনের সঙ্গে আমাদের নবজাগরণ সঙ্গের প্রায় সংখানেক সদস্যরা আমরা দাঁড়িয়ে দর্শনার্থী যাতে সুন্দরভাবে পুজো দেখতে পারেন তার চেষ্টা করি আমাদের পুজো চার দিন চলে চার দিনই আমাদের মহাপ্রসাদের ব্যবস্থা আছে যারা দূর থেকে দর্শনার্থী আসবেন আপনাদের মাধ্যমে ওদেরকে জানাতে চাই যে আপনারা আসবেন আমাদের পুজো দেখার জন্য আপনাদের জন্য প্রসাদের ব্যবস্থা আছে আমরা যারাই এই পুজো দর্শন করতে আসবে ওদের জন্য প্রসাদ আমরা ব্যবস্থা করেছি শুধু এই শুধু প্রসাদের ভিত্তি আমাদের নেই আমাদের বিভিন্ন সামাজিক কাজ আমরা বস্ত্র বিতরণ থেকে শুরু করে এই পুজোর পরে আমাদের কালচারাল অনুষ্ঠান এবং বিভিন্ন কার্যসূচি আমরা হাতে নিয়েছি আপনাদের মাধ্যমে আমি সমগ্র আসামবাসীকে তথা বরাকবাসীকে অনুরোধ করবো আমাদের পুজো আসে দেখার জন্য বিশেষ করে সামনে দেখতে পেরেছেন এখানে আমি ফোয়ারা এবং এই সাইড আমাদের সমগ্র পরিবেশে গার্ডেন তৈরি হবে এবং এই সাইডে আমরা সেলফি স্ট্যান্ড তৈরি করছি তো বিশেষ করে এইখানে আমাদের মা মার মূর্তি বসবে এখনো আসেনি মার মূর্তি আশা করি কালকে সকালে উঠে যাবে এবং এখানে আপনাদের এই যে মণ্ডপ এই মণ্ডপ বাহিরের শিল্পী নির্মাণ করেছে হ্যাঁ নবদ্বীপ থেকে আগত শিল্পীরা এই মণ্ডপ তৈরি করেছে এবং বিশেষ করে এখানে দেখতে দেখতে পাচ্ছেন আমাদের রামকৃষ্ণ ঠাকুর সারদা দেবী মা কালী এবং আমাদের রাম রাম ঠাকুর আছেন উনি আছেন তো বিশেষকৈ আমাৰ এটা নতুনত্ব অনাৰ চেষ্টা কৰিছোঁ আপোনাৰ আশীৰ্বাদে আমাৰ প্ৰতিবাৰেই চেষ্টা চাবলৈ ত' বিশেষকৈ আপোনাৰ মাধ্যমে আবাৰো আমি দৰ্শনাৰ্থী অনুৰোধ জনাৰজন যথেষ্ট ধন্যবাদ আপোনাক এই মুহূৰ্তত যদি আমি দেখুৱাওঁ বিমানে যদি দেখুৱাই যে এই যিসমূহ সামগ্ৰী ইয়াতে ব্যৱহাৰ কৰা হৈছে সেয়া মাটিৰ তৈৰী সামগ্ৰী আনহাতে আমি ইয়াতে দেখা পাইছোঁ যে তাল গছৰ পাতৰ যি বিচনী সেই বিচনী আমি দেখিছোঁ আৰু নানা সামগ্ৰী ইয়াতে ব্যৱহাৰ ব্যৱহাৰ কৰা হৈছে সেই সামগ্ৰীসমূহ আচলতে গাঁৱৰ লোকসকলে ব্যৱহাৰ কৰে এয়া আমি দেখুৱাইছোঁ এইবোৰ সামগ্ৰী আচলতে ব্যৱহাৰ হৈছে আৰু সমান্তৰালকৈ বাঁহ আৰু এই যি গাঁৱলীয়া যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীসমূহেৰে আচলতে বিশেষ এক আকৰ্ষণীয় পূজা মণ্ডপ এই লোকে এইবাৰ উপহাৰ দিয়াৰ চেষ্টা চলাইছে এইফালে যদি দেখুৱায় বিমানে অৰ্থাৎ মণ্ডপৰ ভিতৰভাগৰ পৰিৱেশ বা ভিতৰভাগত যি এক বিশেষ আকৰ্ষণীয় দৃষ্টিনন্দন কৰি তোলা হৈছে সেয়া কৰিবলৈ যিসমূহ সামগ্ৰী ব্যৱহৃত হৈছে এই মুহূৰ্তত যদি বিমানে দেখুৱায় এই সামগ্ৰীসমূহক এয়া হৈছে মাটিৰ তৈৰী মাটিৰে নিৰ্মাণ কৰা কিছু কাপ বা কিছু গ্লাছ এইবোৰ ব্যৱহৃত হৈছে সামগ্ৰী অৰ্থাৎ ক'ব গ'লে যে এক বিশেষ চমক সৃষ্টি কৰাৰ যি প্ৰয়াস সেই প্ৰয়াস প্ৰতি বছৰেই আচলতে নৱজাগৰণ সংঘই চলাই আহিছে আৰু এইবাৰো কিন্তু ব্যতিক্ৰম নহয় আৰু এইবাৰ যিহেতু মই প্ৰথমতে উল্লেখ কৰিছোঁ ভাৰত বাংলাদেশ সীমান্তৱৰ্তী এখন পূজা মণ্ডপ সেই পূজা মণ্ডপ যে প্ৰতিবছৰে দৰ্শনাৰ্থীৰ বাবে বিশেষ আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে সেয়া নতুনকৈ কৰাৰ প্ৰয়োজন নাই আনহাতে এই কেৱল এই যি মণ্ডপ যে আলোক উজ্জ্বল মণ্ডপ নিৰ্মাণ কৰা হৈছে সেয়া নহয় ইয়াৰ সমান্তৰালকৈ গোটেই চহৰ বজাৰ এলেকা আচলতে পোহৰ পোহৰাই তোলা হৈছে আলোকস্জাৰ ব্যৱস্থা কৰা হৈছে এই মুহূৰ্তত মণ্ডপৰ দৃশ্যাৱলী পুনৰবাৰ দেখুৱাবলৈ যত্ন চলাম যে এক পৰিৱেশ বান্ধৱ এখন মণ্ডপ লোকে এইবাৰ উপহাৰ দিয়াৰ চেষ্টা চলাইছে য'ত আচলতে মাটিৰ সামগ্ৰী সমান্তৰালকৈ বাঁহ আদি ব্যৱহৃত হৈছে আৰু এই যি পূজা মণ্ডপ সেই পূজা মণ্ডপ আচলতে দৰ্শনাৰ্থীৰ বাবে বিশেষ যে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিব সেয়া কিন্তু এই মুহূৰ্তত আমি ক'ব পাৰি ইয়াৰে পৰা আৰু যিহেতু মা কালিৰ পূজা সেই সেই মা কালিৰ পূজা উপলক্ষে কৰিমগঞ্জ চহৰত প্ৰতি বছৰেই প্ৰায় তিনিটা তিনি চাৰিটা নিশা আচলতে লোকেলোকাৰণ্য পৰিৱেশৰ সৃষ্টি হয় আকৰ্ষণীয় মণ্ডপ আকৰ্ষণীয় আলোকসজ্জা সকলোৰে সাক্ষী থাকিবলৈ প্ৰতিগৰাকী দৰ্শনাৰ্থীয়ে আচলতে কৰিমগঞ্জ চহৰৰ উদ্দেশ্যে ঢাপলি মিলে আৰু এইবাৰো যে ইয়াৰ ব্যতিক্ৰম নহ'ব ইয়াৰ কিছু উদাহৰণ এই মুহূৰ্তত দেখুৱালোঁ যে নৱজাগৰণ সংঘ যি নৱজাগৰণ সংঘই এইবাৰ ঊনষাঠি সংখ্যক এওঁলোকৰ যি আয়োজন সেই আয়োজন যথেষ্ট ধুনীয়া এওঁলোকে কৰিছে বাহিৰৰ শিল্পীয়ে ইয়াতে শিল্পকলা প্ৰদৰ্শন কৰাৰ সমান্তৰালকৈ দৰ্শনাৰ্থীক আকৰ্ষণ কৰাৰ এওঁলোকে বিশেষ বিশেষ আয়োজন বা বিশেষ বিশেষ পদক্ষেপ এওঁলোকে হাতত লৈছে কেমেৰাত বিমানৰ সহযোগত মই মিষ্টুদত্ত এনকৈ ডিবি